Gott, da kommt es rein. Toll, der willst du was schaffen. Robosun, dein Makorproti iman khong kiyo. Aru apunaro bule makorproti bor khong uthi thake? কথা হারত নুহুমাও বলিও হুমাবলগিয়া হল যেতিয়া তাই কিছমান মুহূর্তত মাকৰ অভাৱ অনুভৱ কৰে তেতিয়া মোৰ তেওঁৰ ওপৰত বৰ খং উঠে হ'ব পাৰে নহয় হয়েই হেই ৰিকলিতা শান্ত হওক ভাড়া ঘৰ লৈতো আপোনাৰ টেনচন আছিল অ ব্ৰাদা তাৰ মানে মই হেতু ভাড়া ঘৰত আৰু থাকিব পাৰিম চাকৰিটোৱে তাৰ শেষ ভৰসা তাকেহে হেৰি ফোন এটা কৰকচোন কি হল খবৰ লওক এতিয়া তামোল খোৱাটো একেবাৰে বন্ধ কৰি দিছে দেশখনত তামোল এখন খোৱাটো শান্তি নাইকিয়া হৈছে সেইকাৰণে য'তে ত'তে আহি তামোল খাব লগা হৈছে আপুনি কি বুজিব মই বহুত কষ্টত চাকৰি কৰিছোঁ বুজিছেনে নাই কাকতি বহিছে অ আজি অফিচ অৰি ৰবচোন ৰব আপুনি এনেকৈ মাত চাত নিদিয়াকৈ যে সোমাই আহিল মইতো ঘৰত নাথাকিবও পাৰোঁ আমাৰ এওঁ থাকিব পাৰে ঘৰত থকা কথা যিকোনো কাপোৰ পিন্ধিব পাৰে নিপিন্ধিব নিপিন্ধিব মানে অৰে ইমানবিলাক কথা ক'লোঁ অকল সেই শব্দটোৱে মনত থাকিল বাৰু এইবিলাক বাদ দিয়ক কি দিব লগা আছে দিয়ক দিব লগা কি দিব লাগে মই আপোনাৰ পৰা কেতিয়া কি লৈছোঁ হে নহয় হে মোনে যে যাওঁতে আপোনাক দি থৈ গৈছে আমাক দিবলৈ মোনে মোক দিছে কি দিছে আচৰিত আপোনালোকক দিবলৈ তাৰমানে সেইটো অৰে লোকক দিব লগা বস্তুটো কিয় পাহৰে হে পাবলৈ হওকচোন একেবাৰে বিচাৰি বিচাৰি পাগলা কৰি দিব দিয়ক দিয়ক হেৰি তেনেকৈ একো বস্তু দি থৈ যোৱা নাই হে তাৰমানে মোনে মিছা কথা ক'লে নাই কোৱা কিন্তু অলপ মূৰ্খামি কৰিছে মোনে মোক যিটো বস্তু দিলে সেইটো মই আপোনাক দিব নোৱাৰিম হে মই মোনক ক'লো হাজাৰ মন্দিৰ দৰ্শন আৰু প্ৰদক্ষিণ কৰাতকৈ মা দেউতাক সেৱা কৰিলে বেছি পুণ্য হয় গণেশৰ উদাহৰণটো দি দিলো পিতৃ মাতৃৰ ভক্তি গণেশ মানে আমাৰ দোকানী গণেশ প্ৰদীপ কেৰাণী আ কি ধেমালিবোৰ কয় হে মই ভগৱান গণেশৰ কথা কৈছোঁ হাতীৰ মূৰ থকাজনৰ তাকে শুনি মোনে মোক টপককৈ সেৱা এটা কৰিলে তাৰপিছত ক'লে এই সেৱাখিনি আপুনি বহন কৰি মা দেউতাক দিবগৈ এতিয়া মই আপোনালোকক সেৱা কৰিলেহে হ'ব এৰা হোজাই নে বুৰ্বকেই নে মূৰ্খই নে একো ধৰিবই নোৱাৰি হে এ হ'ব দিয়ক বাকী মোনৰ কিবা খবৰ ফোন কৰিছিলোঁ লগ পোৱা নাই বোলে এ পাব পাব আপুনি এনেই টেনচন লৈ থাকে অঁ হেৰি নহয় এই কলিতা পুলিচক এইবাৰলৈ ৰেহাই দিয়ক হে বেচাৰাটোৱে অন্তৰত বৰ দুখ পাইছে অঁ তাৰমানে এইবাৰ সি গৈ আপোনাৰ ওচৰত পাইছে পাইছেগৈ মানে অকস্মাতে লগ পালোঁ আপুনি সেই মানেশ্বৰ বোলাটোক এক চৰ মাৰিলে তাৰপিছত আপুনি কলিতা পুলিচক দি দিবলৈ ক'লে সিও আপোনাৰ কথা মানি সিও দিলেগৈ নহয় কলিতা পুলিচক এক চৰ সোধাই তাৰপিছত কলিতা পুলিচে তাক খেদি লৈ ফুৰিছে ভাগ্য ভাল মই লগ পালোঁ নহ'লে আজি ভিনীহেকৰ হাতত ফুলখালীয়েকৰ তথৈবচ অৱস্থা হ'লহেঁতেন আচ্ছা তাৰমানে কলিতাই এক চৰ খালে শুনি বৰ সন্তোষ পালোঁ হে সেইকাৰণেই কৈছোঁ কথাবোৰ ধৰি নাথাকিব পুৰণি মানুহ হয়নে নহয় বাৰু এতিয়া মই গৈ থাকোঁ অঁ কাকতীয়নী নাই নেকি নেদেখিলোঁ যে কাকতীয়নী নাই চাহকাপ খাই যদি বহক মোৰো চাহ একাপৰ বৰ প্ৰয়োজন হৈছে মই বনাই আনো তাৰমানে আপোনাৰো অভ্যাস আছে পাঘৰ চম্ভালা এ হ'ব গুণা মহৰ দৰে আপোনাৰো অভ্যাস আছে ক'ব নালাগে কেতিয়াবা কেতিয়াবা চাহ বনাওঁ আপোনাৰ দৰে এনি টাইম পাঘৰত সোমাই নাথাকো অথনি কলিতা পুলিচৰ লগত হোৱাহে বাইদেউ বজাৰৰ পৰা আহিলে নেকি এ নহয় মোৰ বজাৰলৈ যোৱাৰ অভ্যাসে নাই বুজা কেতিয়াবা যাওঁ কাপোৰ কিনিবলৈ তুমি কেনিবা যোৱা বজাৰৰ পৰা আহোঁ নিজে বজাৰ নকৰিলেতো আৰু উপায় নাই অঁ সেইটো হয় বাৰু তোমাক কথা এটা সোধোঁ দেই তোমাৰ মানুহজন ঢুকোৱাৰ পাছত তুমি ইমান দিনে অকলেই আছা হয় অকলেই আছোঁ খুৰাৰ ছোৱালী এজনী আনিছিলোঁ কিন্তু মই স্কুললৈ গ'লে তাই অকলে থাকিব লাগে সেইবাবে পঠিয়াই দিলোঁ পিছত কিবা এটা হ'লে মোকহে দুখিব তেতিয়াৰ পৰা অকলেই আছোঁ মাজে মাজে দেউৰটো আহে পইচা নিবলৈ হেৰা অকলে কেনেকৈ থাকাহে মোৰ দেখোন এদিন থাকোঁতে কিবা কিবি লাগে
অভ্যাস হৈ গৈছে বাইদেউ। ল'ৰা এটা ৰাখিব পাৰা দেখোন। নালাগে বাইদেউ, অকলেই ঠিকে আছোঁ। মন গৈছে খাইছোঁ, মন যোৱা নাই খোৱা নাই। অৱশ্যে সেইটো কথাও হয়, মোৰো বুইছা বৰ টেনচন। ল'ৰা এটা দেখিছাই নহয় চাকৰি তাকৰি নাই, আজি তাকে চাকৰি এটাৰ কথা পাতিবলৈ গৈছে। কি হয় জানো, মই তাকেহে আমাৰ ওচৰৰে যে গণেশ মন্দিৰটো আছে চাকি এগছ জ্বলাই সেৱা এটা কৰি থৈ আহিছোঁ। বৰ চিন্তা বুইছা। এৰা, মাক হয় যে চিন্তাটো থাকিবই। অঁ হে, এই বাপেকবোৰ এনেই এনেই ধৰফৰাই থাকে, তুমি বুজিবা নহয় কি হয়। মই তুমি বেয়া নাপাবা দেই, মোৰ মানে পটকে মুখৰ পৰা ওলাই গ'ল, একদম বেয়া নাপাবা দেই। যাওঁ কিবা এটা ৰান্ধোগে, মানে আহিয়ে হুলস্থুল লগাব নহয়, তুমি যাবা দেই। মোন আহিলা, মই তোমালোকৰ ঘৰৰ পৰা আহিলোঁ, চবেই চিন্তা কৰি আছে, কোৱাচোন কি হ'ল। কি হ'ল মানে কি হ'ল বুলিনো ক'ম, মই একো ভাবিয়ে পোৱা নাই। মানে চাকৰিটো হ'লনে নাই সেইটো কোৱা। অ' আংকল, ইমান সহজে জানো এই মোন কাকতিৰ চাকৰি হ'ব? বুইছে, ভাগ্যখন কেতিয়াবাই গোট মাৰি বৰফ হৈ গৈছে, ইমান সহজে ক'ত গলিব। অৱশ্যে হয়, পিছে ভুকুতে কলটো নপকে নহয়, ৰুম ৱাজ নট বিল্ট ইন এ ডে। আংকল, মোৰ কলটো অলপ গেঠেলা মাৰিলে, হাজাৰ দৰৱ দিয়ক, পকিবলৈ টান আছে। তুমি কথাবোৰ বৰ নিগেটিভভাৱে লোৱাহে, বি পজিটিভ। পজিটিভ হ'বলৈ কি আছে? হ'ব ৰ'বাচোন, কি হ'ল সেইটো কোৱা। হ'বলৈ কিটো আছে আৰু, দিনটো বুন্দাপৰ দি ৰৈ থাকিলোঁ, বোলো মাতিব, লগ পাম, চাকৰি হ'ব, নাই লগেই পোৱা নহ'ল। কিন্তু অফিচাৰজনেতো তোমাক নিজেই মাতি পঠাইছিল, তুমিতো নিজেই যোৱা নাছিলা। মইনো কি কৰোঁ, দেউতাই তেওঁ মাতিছে বুলি ক'লে, শেষত পি এন এ কি সেইজন ওলাই আহি মোক কৈছে এতিয়া লগ কৰিব নোৱাৰে, ছাৰ বোলে বহুত বিজি, ছাৰৰ কিবা বানপানীৰ মিটিং চলি আছে, মোক বেয়া নাপাবলৈ কৈছে। কথা সেইটোহে হ'লগৈ নেকি? অঁ, এই কাগজ পত্ৰ কেইখনমান তেওঁৰ হাততে দি পঠিয়াবলৈ ক'লে, যিকেইখন লাগে দি পঠিয়ালোঁ আৰু। আৰে, ইমান সময়ে তুমি তাকে পোৱা নাই কিয়, কাগজ পত্ৰবোৰ ল'লে? তাৰমানে তোমাৰ চাকৰি হৈ গ'ল বুলিয়ে ধৰা, কাগজ পত্ৰবোৰ চাইহে তোমাৰ চাকৰি হ'ব, তোমাৰ মুখখন চাই চাকৰি নিদিয়ে নহয়। কাগজ পত্ৰৰ কিটো আছে, আজিলৈকে এশখনৰ ওপৰত কাগজ পত্ৰ দিলোঁ, ক'তা চাকৰিয়ে নহ'ল দেখোন। ৰাম, কি ল'ৰা অ' এইটো, আগৰ কাগজ পত্ৰবোৰ তুমি নিজে দিছিলা, এইবাৰ অফিচাৰে নিজেই বিচাৰি নিছে। জানো, মোৰ দেখোন ভাবিবলৈকে মন যোৱা নাই। ঠিক আছে আংকল, আহিছোঁ দিয়ক, দেউতাই অথনিৰ পৰা ফোন কৰি আছে, মই মানে ফোন ধৰি কিনো উত্তৰ দিম ভাবিয়ে পোৱা নাই, আহোঁ দিয়ক, ঘৰতে গৈ দেউতাৰ লগত কথা পাতোঁ। যোৱা। এতিয়া ফোনটো উঠোৱা নাই কিয়? আরে হা না কিবা এটাতো ক, লোৱাটো মানে কৈছো নহয়, আজিলৈকে কাণ্ডক জ্ঞান এটা নহয়, কোনো কমন সেন্স নাই। আরে ঘৰত যে মানুহবিলাকে চিন্তা কৰি বহি আছে, এবাৰতো ভাব, সেইকাৰণে তাৰ আজিলৈকে চাকৰি হোৱা নাই। নন সেন্স, থাৰ্ড ক্লাছ বাজে, ইয়াৰ মানে কৈছো না একদম, তাৰ মূৰ ছিঙি দিম। হেৰি, কাক গালি পাৰি আছো? তোমাৰ ল'ৰাক গালি পাৰি আছো, আৰু কাক গালি পাৰিম? আৰা, অথনিৰে পৰা ফোন কৰি আছো, ৰিং হৈ আছে, অথচ ফোনটো ৰিচিভ কৰা নাই। তাৰ নহয় বুইছা, ইয়াৰ সাতজনৰ মতো চাকৰি নহয়। ৱাই, ল'ৰাটোক হাও দিছে কেলে? বাপেকটো হৈ হাও দিবলৈ আপোনাৰ বেয়া লগা নাই? তেৰি কা হাও দিয়া নাইহে, খং উঠিছে। আৰে কি হ'ল নহ'ল, কমচে কম কবিতো ভাই। এনে দেখোন আপুনিহে কয় তুমি বৰ ছিৰিয়াছ হৈছা বুলি, এতিয়া দেখোন নিজে ছিৰিয়াছ হৈছে। ছিৰিয়াছ নহবা, অৰা এইবাৰো নো, নো মানে একেবাৰে নো, কোনো আশা নাই। বুজিছো, কিন্তু ন হোৱাটো নাই, আৰু কিবা কাৰণে সি ফোনটো ধৰা নাই, আৰু অফিচতো থাকিব পাৰে, এইবাৰ ইমানখিনি কৰিছো অথলে যাব নেকি? ইয়েছ হবই, আপুনি চাব, কটকী ছাৰে কৈছে নহয়, গেৰাণ্টি দিছে। বাদ দিয়াহে কটকী ছাৰৰ কথা, অৰা ল'ৰা ভাল নহলে কটকী ছাৰে একোডাল কৰিব নোৱাৰে, ইয়াৰ মানসিক দৃঢ়তা একেবাৰে নাই। আৰে কিবা এটা পাবলৈ, কিবা এটা ল'বলৈ মনত যুঁজ লাগিব না, গোটেইটো যেন একেবাৰে সেই মৰা মুগাটোহে। হ'ব, ল'ৰাটো ঘৰত নাথাকোতে তাৰ বদনাম গাই থাকিব নালাগে, যাওক আপুনি ভিতৰলৈ, একো কাম নাই যদি গায়ে মূৰে কাপোৰ লৈ শুই থাকক গে, যাওক। ল'ৰাটো ঘৰত নাই, তেওঁৰ আকৌ বদনামৰে শেষ নাই, অনবৰত বদনাম, যাওক। এই এই
দীপকে কিন্তু দীপকে ভয় নকৰে। ৰাতি হলে বেলেগ কথা আছে। ভালে ভালে ওলা। এই ওলা, মই কিন্তু চিঞৰি দিম। এই চিঞৰি দিম কিন্তু। একো নহয়। এইবোৰ এই দোষ সুখ খণ্ডন কৰি একো লাভ নাই বুজা। তাৰ ভিতৰৰ দোষবোৰ কোনো ভাগ্যই খণ্ডন কৰিব নোৱাৰে। অ শুন, তই বাৰু মানুহজনক লগ্ন কৰাকে কেলে আহিলি? গোটেই দিনটো ৰদে ৰদে ইমান ঘূৰিলো, কামটো নিসিজিলগে আৰু। কেওদা থাকিব লাগিছিল, কিবা এটা উপায় নিশ্চয় দিলেহেঁতেন। নিচিঞৰিবি, মইহে মানেশ্বৰ। হয়তো মানেশ্বৰটো হয়। কি কৰিছিলি? বিচনা তলত সোমোৱাটো তোৰ হবি নেকি? অনবৰত যে বিচনা তলত সোমাই থাক। ৰচোন, হুলস্থুল নকৰিবি, দৰ্জাখন বন্ধ কৰি দে। দৰ্জাখন কেলে? ৰাম, বন্ধ কৰচোন। তাৰমানে মালিকে তোক খেদিছে। মালিকৰ ঘৰত তই ইয়াত আহি লুকাই আছো। এই কলিতা দাই যদি ঘৰ খালী কৰিব লাগে নহয়, তয়ো কিন্তু ঘৰ এৰি গুচি যাব লাগিব। সেইটো খাটাং লুকাই লাভ নাই। মালিকে মানে খেদা নাই অ। তেতিয়াহ'লে কোনে খেদিছে? ভাদ মাহটো পৰা নাই, বলিয়া কুকুৰে খেদিছে নি? অ বলিয়া, কিন্তু কুকুৰ নহয়, মানে পুলিচ ককাইদেৱে খেদিছে। পুলিচ ককাইদেৱে কেলে খেদিছে? অ, মালিকে যে কলিতা দাক ঘৰ খালী কৰিবলৈ কৈছে, ঘৰ খালী কৰা দুখটো তোৰ ওপৰত জাপি দিছে চাগে ন? নহয় অ, মই মানে পুলিচ ককাইদেৱক চৰ এটা মাৰিলো। তই চৰ মাৰিলি সপোনত নেকি? নহয় অ, সপোনত নহয়, সঁচাকৈ একদম জোৰকৈ মাৰিছো। পুলিচ ককাইদেউৰ গাত হাত তুলি, ডাঙৰ মানুহজনৰ গাত হাত তুলি, কিয় মাৰিলি? কি কৰিলে তোক? নহয় অ, খুন, মানে পুলিচ ককাইদেৱে মোক এটা কাম কৰিবলৈ দিলে। তই এই ড্ৰেছযোৰ মালিকক দিবি আৰু কবি মই দিয়া বুলি। মই মৰাৰ পিছত এই ড্ৰেছযোৰ থানাত গোটাই দিবা কবি, উইথ ৰেচপেক্ট। কি, তাৰমানে আপুনি মৰিব? উত্তৰ কলিতাক লাগে, চকু দুটা মোচোন। এই ল উত্তৰ আৰু কলিতাক দি দিবি। তাৰপিছত? তাৰপিছত মালিক বৰ্তাই যেনেকৈ কৰিবলৈ দিলে কৰি দিলোহি। তেতিয়াৰ পৰা মোক খেদি ফুৰিছে। ভাগ্য ভাল, গংগা বৰ্তাইহে বচালে। গংগা বৰ্তা? কোন গংগা বৰ্তা? নহয় নহয়, বৰা বৰ্তা নেকি তেখেত, এতিয়াও চাগে মোক বিচাৰি আছে, পালেই মাৰিব, সেইবাবে মই ইয়াতে লুকাই আছো। হয়নে? লুকাই হাৰিব পাৰিম বুলি ভাবিছো? পানীত থাকি ঘৰিয়ালৰ লগত দুশ্মনী কৰি লাভ নাই। বল মোৰ লগত, বল। আহিলে চাগে, বলকচোন বলক বলক বলক। তোক যে মই অথনিৰ পৰা ফোন কৰি আছো, তই ধৰা নাই কিয়? ৰাম, মনে মনে থাককচোন, কি আহিলে নহয় এতিয়া? নাহি গ'লেই যাব, আৰু বেলেগ ঠিকনা আছে, হেমন্ত কাকতীয়া হোটেল খুলি থৈছো নহয়, ইয়াতে ফকটীয়া থাকা খোৱা পোৱা যায়। মনে মনে থাককচোন। অ শুনটো শুনটো, দেউতাৰে ফোন কৰি আছিলে নহয়, তই কেলে ধৰা নাছিলি? নে তই শুনা নাছিলি? শুনিছিলো, কিন্তু ধৰা নাছিলো। শুনিলা তাৰ কথা? সি ইচ্ছা কৰি ফোনটো ৰিচিভ কৰা নাই, তাৰ কথা চিন্তা কৰি ইয়াত কোনোবা মৰি গ'লেও তাৰ কি আহে যায়? হেৰ, তই ফোনটো ধৰি কিনো হ'ল খবৰটোতো দিব পাৰ। দেউতাৰে মানে মিছামিচি খং উঠাই আছে।
মই কি ক'ব লাগে, মই কি ক'ব লাগে? হা নাই নহ'ল, মোৰ একোৱে নহ'ল, হা এইখিনিয়ে উত্তৰ দিব লাগে। মই এই নিগেটিভ কথাবোৰ কৈ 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 মই ভাগৰি পৰিছোঁ, সেইকাৰণে ফোন চোন ৰিচিভ কৰা নাছিলোঁ। নহ'ল মানে কি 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 নহ'ল? মানে তই চাকৰিটো নোহোৱাৰ কথা কৈছ নেকি? ক'বলৈ মোৰ আছে কি নহ'ল চাকৰি? হা কি হেৰি, আপুনি দেখোন কৈছিলে বোলে মাতি পঠিয়াইছে। ঐ তই দত্তক লগ পাইছিল নে নাই? নাপালোঁ। হেয়া শুনিলা, শুনিলা তাৰ কথা? আরে দত্তই তাক নিজে মাতি পঠিয়েছে, সি লগ নকরাকৈ গুছি আহিলে। আরে তার পিছত যদি তাক মই গালি পাৰো তুমি মোক বেয়া পোৱা, কি যে হব ইয়ার, একো নহয়। এইবোৰ এই দোষ সুখ খণ্ডন করে একো লাভ নাই বুঝা, তার ভিতরের দোষবোৰ কোনো ভাগ্যই খণ্ডন করব নোৱাৰে। ও শুন, তই বাৰু মানুহজনক লগ নকৰাকে কেলে আহিলি? মই জানো তোমালোকে যে মোকেই দোষ দিবা, মই আগতেই গম পাওঁ। মই কিবা লগ নকৰোঁ বুলি নকৰাকে আহিছোঁ নেকি? একে ঠাইতে অফিচটোৰ মুখৰ আগত 4-5 ঘণ্টা ৰৈ আছোঁ, চাহ একাপ খাবলৈও ক'তো যোৱা নাই। তাৰমানে তোক লগ নকৰিলে? কেইবা ঘণ্টা ৰোৱাৰ পিছত পিয়ন এজন ওলাই আহিছে, সেইজনে কৈছেহি ছাৰে এতিয়া লগ কৰিব নোৱাৰে, ছাৰ কিবা ফ্লাড ৰিলিফৰ মিটিঙত আছে। মোৰ কাগজ পত্ৰ কেইখনমান বিচাৰিলে, সেইখিনিকে দি থৈ আহিছোঁ, কিবা বহুত অফিচাৰৰ লগত মিটিং কৰি আছে বোলে। তাৰমানে তোৰ কাগজ পত্ৰবোৰ নিলে? নিলে, কিন্তু নিছে মানে সেই পিয়নটোহে নিছে, সি এতিয়া তামোল পাণৰ দোকানত দিছে যদিও গম নাপাওঁ আৰু। নহয় কাগজ পত্ৰবোৰ ল'লে যেতিয়া? হ'ব হ'ব, তুমি বৰ বেছি আশা কৰাও, ইমান আশা নকৰিবা। মোৰ এখন যি কপাল এইবাৰো যে হ'ব কোনো ঠিক নাই। বেয়া নোপোৱা যদি ভাত কেইটামান দিবা নেকি, খুব ভোক লাগিছে। অহুন্দু অহুন্দু ছাৰ শুনটো অহুন। অ মানে চৰমৰাটো যে এটা ব্যৱসায় মই নাজানো নহয়। তাৰ মানে ইয়াতে বিজনেছ হে? ওহ ৰাম, আসুন মোৰ কথা শুনিবি, হে তেৰি মাৰি পেলাব। ঐ এলজিদা, আপোনাৰ অপৰাধীক লৈ আহিছো, যি শাস্তি দি দিয়ক। অপৰাধী? কোন অপৰাধী? মানে চোৱা আকৌ আপোনাৰ নিচিনা মানুহটোক চৰমাইছে, কম ডাঙৰ কথা নেকি? নাই তাক মই মাফ কৰি দিছো। কি মানে মোক মাফ কৰি দিছে? অ তোক মই মাফ কৰি দিছো, যা। মাফ কৰি দিছে চৰ মৰাৰ পিছতো? নাই নাই, ইয়াক মাফ কৰি নিদিব। আপোনাৰ নিচিনা পুলিচৰ গাত হাত দিয়ে এই পেণ্ডুকনাটোৱে হাত দিছে? নহয় আই, দয়াই হৈছে মানুহৰ আটাইতকৈ ডাঙৰ ধৰ্ম, দয়া। এ দয়া মায়া বাদ দিয়ক, ইয়াক মই ধৰিলো এনচো, দিয়ক দুই গালত দুইচৰ দি দিয়ক। ঐ ফুচুক, তেখেতে মোক মাফ কৰি দিছে, তই মানে কিয় যোগ দি আছ? চুপ, ডাঙৰ মানুহৰ গাত হাত দিয় আৰু এতিয়া ডাঙৰ ডাঙৰ কথা ক'বলৈ আহিছ? হল জিতা, মাৰক মাৰক, ইয়াক ফালি পেলাওক, নহ'লে আপোনাৰ খংটো নাজামৰিবও নহয়, মনটো অশান্তি লাগি থাকিব, অনবতে গালখনত হাত গৈ থাকিব, চেং চেংকৈ সেই চৰটোলৈ মনত পৰি থাকিব। হয় আই, মই বহুত ভাবিলোঁ, বৰাদায়ো কথাটো মোক বুজাইছে, সৰু চলি এক কাকতিদাই এটা চৰ মাৰিছে, ইও আহি মোক চৰ মাৰিছে, এইটো চেং চিষ্টেম হৈ যোৱা নাই জানো? কাকতিদাই এক চৰটো মাৰাৰ কাৰণে কাকতিদাৰ খংটো জাম দিছে না, আৰু সেইকাৰণে সিও আহি মোক চৰটো মাৰিছে। চৰত আকৌ কিহৰ চেং চিষ্টেম? তই নুবুজবি আই, এনাই চেং চিষ্টেম বিজনেছ, আপলাইন মানে ওপৰটোৱে তলৰটোক চৰ মাৰে, চৰলি লাভ হৈ আৰু এনকি চৰ মাৰিয়ে থাকে। অ মানে চৰ মৰাটো যে এটা ব্যৱসায় মই নাজানো নহয়। তাৰ মানে ইয়াতে বিজনেছ হে? শুনি অক সৰ্বজন আমাৰ অবচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, সুপার বেসবল 33 কেশকালা, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিট।